আৰু ভাৰতীয় সেনা পাকিস্তানৰ ওপৰত আৰু আক্ৰমণৰ ফলত শতাধীন সন্ত্ৰাসবাদী নিহত হোৱা ঘটনা এই আটাইবোৰত এখন প্ৰদৰ্শনীৰ জৰিয়তে ৰাইজক জ্ঞাত কৰাৰ উদ্দেশ্যে ভাৰতীয় জনতা পাৰ্টীয়ে আমাৰ মুখ্য কাৰ্যালয় এখন সুন্দৰ অথচ তথ্যৰে ভৰা প্ৰদৰ্শনীৰ আয়োজন কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বজ্ৰ কঠোৰ নেতৃত্ব আৰু সেনাবাহিনীয়ে বিশাল সাহস সৌৰ্য আৰু বিজয় কেনেকৈ পাকিস্তানৰ সন্তাসবাদৰ ঘাটিলসমূহ ধ্বংস কৰিলে তাৰো এখন চিত্ৰ এই প্ৰদৰ্শনীখনৰ জৰিয়তে আমি দেখা পাম যদিও আমাৰ দলৰ মুখ্য কাৰ্যালয়ত এই প্ৰদৰ্শনীখন আয়োজন কৰা হৈছে মই সাধাৰণ ৰাইজ আমাৰ বিশেষকৈ যিসকলে ভাৰত মাত্ৰাৰ এই বিজয়ত গৌৰৱ অনুভৱ কৰিছে যদি সময় থাকে সুবিধা থাকে তেখেতসকলক এবাৰ আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ মুখ্য কাৰ্যালয়ত আহি এই প্ৰদৰ্শনীখন চাবলৈ মই অনুৰোধ জনাব আজি ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত আমি গুৱাহাটীৰ তিৰংগ যাত্ৰা অনুষ্ঠিত কৰিছিলোঁ অসম বৈভৱ আৰু সেনা বাহিনীৰ প্ৰাক্তন লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতা আমাৰ ৰাজ্যিক সভাপতি দিলীপ শইকীয়া সাংসদ বিজুলী কলিতা মেধিকা আদি কৰি আমি সকলোৱে এই তিৰংগা যাত্ৰাটো অংশগ্ৰহণ কৰিছিলোঁ তিৰংগা যাত্ৰা আমি জিলাৰ পৰা মণ্ডলৰ পৰা বুথলৈকে লৈ যাব খুজিছোঁ কাৰণ পাকিস্তানে এনেকুৱা ধৰণৰ ঘটনা যে আজিয়ে কৰি বাদ দিব তেনে নহয় আমি যাতে সদা সচেতন আৰু সদা সষ্টম হৈ থাকোঁ তাৰ বাবে এই তিৰংগ যাত্ৰায়ো আমাক যথেষ্ট অনুপ্ৰাণিত কৰিব মই অসমবাসী ৰাইজক এই তিৰংগ যাত্ৰাৰ কাৰ্যসূচীটো অংশগ্ৰহণ কৰিবলৈ অনুৰোধ জনাম